কোভিড-19 ভাইরাস মহামারী সংক্রমণ প্রতিরোধ কৰিবলৈ ভারত সরকারে আহ্বান জনোৱা লকডাউনৰ ফলত ৰাজ্যত অতি দৰিদ্ৰ পৰিয়ালৰ মাজত খাদ্য সংকটে দেখা দিছে। লকডাউনৰ সময়ছোৱাত এই দৰিদ্ৰ পৰিয়ালসকলৰ কাষত থিয় দিছে জাতীয় সংগঠনসকলৰ লগতে সমাজৰ সচেতন ব্যক্তিসকল। আজি ভোজপুৰী মহিলা পৰিষদ মৰাণ আঞ্চলিক সমিতিয়ে মৰাণ কালী মন্দিৰৰ ওচৰত 130টা দৰিদ্ৰ পৰিয়ালক খাদ্য সামগ্ৰীৰ লগতে মাছ বিতৰণ কৰে। এই খাদ্য সামগ্ৰী বিতৰণত অংশ লৈ ভোজপুৰী মহিলা পৰিষদৰ সভানেত্ৰী দীপা চাহু আৰু সম্পাদিকা মৌচুম গুপ্তা। আজি আমি মৰাণ ভোজপুৰী মহিলাসকলৰ পৰা যিখিনি সদায় হাজিৰা কৰি থোৱা মানুহ তেওঁলোকৰ আজি আৰ্থিক বহুত প্ৰব্লেম হৈ আছে, সেইটো কাৰণে আমি আজি একগোট হৈ মহিলা সমিতিৰ ফালৰ পৰা কিছুমান ৰাচন তেওঁলোকক বিতৰণ কৰিছোঁ যাতে তেওঁলোক অলপ দিন চলিব পাৰে। আমি সহযোগ কৰিছোঁ আৰু বিচাৰিছোঁ যে বেলেগেও সহযোগ কৰক বেছিছে বেছি এইটো কৰোণা মহামাৰীৰ সময়ত, আৰু আমি ছ'চিয়েল ডিষ্টেন্সিঙৰো পালন কৰিছোঁ আৰু চবে কৰক যাতে ছেফ থাকক হেল্ডি থাকক। কিমান পৰিয়ালক সহায় বিতৰণ কৰিলে? আজি আমি এষ্টিমেট কৰিছিলোঁ 100 পৰিয়ালৰ, কিন্তু তাতকৈ বেছিয়ে দিয়া হ'ল, তাতকৈ বেছি 150 দিয়া হ'ল। চেনিটাইজাৰ মাস্কো দিয়া হৈছে লগতে, আৰু বেছি বেছি আমি বিচাৰিছোঁ আৰু হেল্প কৰিব কাৰণে বেলেগেও কৰক।